Hi guys, আজি কিবা এটা নতুন কৰিম বুলি ভাবি আছো মানে কি কৰিম আজি ভাবিছো মটৰ ব্লগ কৰিম বুলি ফাৰ্ষ্ট টাইম কেনেকুৱা হয় গম নাপাও Hi guys, welcome back my YouTube channel আৰু আজি বলক আজি এটা মটৰ ব্লগ কৰো আপোনালোকে ভিডিওটো শেষলৈ চাই থাকক কেনেকুৱা হৈছে মোক কব গাইজ বলক গাইজ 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 আৰু এটা কথা যদি আপোনালোকে নতুন সাবস্ক্রাইবার হয় তেনেহলে মোৰ চ্যানেলটো সাবস্ক্রাইব কৰক আৰু এনেকুৱা ইন্টাৰেষ্টিং ভিডিও চাবৰ কাৰণে আৰু গাইজ ভিডিওটো শেষলৈ চাই থাকিব আৰু মোৰ ভিডিওটো যদি ভাল লাগে তেনেহলে মোৰ চ্যানেলটো সাবস্ক্রাইব কৰিব থ্যাংক ইউ গাইজ গাইজ কৈ আছো তেল ভৰাবলৈ আজি একদম মটৰ ব্লগ কৰিম আপোনালোকক একদম ব্লগটো মানে ধুনীয়া লাগিব আজি চাই পেলাই চাই থাকক আৰু বতৰটো ধুনীয়াটো বলক আগে তেল ভৰাই লওঁ গাইজ তেল ডিপুৰ আহি পালো কিন্তু গাড়ী একদম লাইন লাগি আছে দেখাই আছো ৰব চাওক গাইজ আনো চাগে এইখনৰ পিছতে এইটো ডিপুত এনেও মানুহ অলপ হয় দে গাইজ এ চাওক
পলক ইহতে আগত গৈ আছে দেখাই লৈ আহোঁ আপোনালোকক মন্দিৰটোৰ ভিতৰখন পলক গাইজ গাইজ বলক মন্দিৰটো ভালকে চাই আহোঁ আৰু আহিছোঁ যদি সোমাই যাওঁ আৰু সেইটো ৰাস্তাৰ ওচৰতে আছে গাইজ সিহঁতেতো গৈ আছে আৰু আজি ব্লগটো সম্পূৰ্ণ চাব গাইজ আজি ব্লগটো ভাল লাগিব একদম লাষ্টলৈ চাই যাওক আৰু ইণ্টাৰেষ্টিং হ'ব বহুত বলক এতিয়া মন্দিৰটোৰ ভিতৰত আহি পাইছোঁ গাইজ এইটো হ'ল মন্দিৰটো কিন্তু ভিতৰলৈ নাযাওঁ আৰু এতিয়া দেৰি হৈ যাব নহ'লে বলক এতিয়া বলক গাইজ গাইজ কাৰণটো হ'ল গধূলি হৈ আহিছে আৰু বাকীখিনি জেগা আপোনাৰ জেগা আপোনালোকক দেখুৱাব লাগিব চৰি অলপমান ভুল হৈ গৈছে সেইকাৰণে বলক এতিয়া বাকীখিনি দেখুৱাওঁ পিছত কেতিয়াবা আহিলে ধুনীয়াকৈ দেখুৱাই দিম আহিমেই ন বলক গাইজ এতিয়া গাইজ এতিয়া আহি পালোঁ এখন এনেকুৱা দলং এই দলংখন বহুত যুগৰ পুৰণা কিমান যুগৰ পুৰণা ব্ৰিটিছৰ দিনৰ দলং বলক দেখুৱাই আছে আপোনালোকক গাড়ী আহি আছে চাগে কাৰণে ক্ৰছিং হৈ আছে নেকি ৰবক দেখাই আছো গাড়ী আহি আছে একদম মানে বহুত যুগৰ পুৰণা দলং আৰু এতিয়ালৈ ধুনীয়াকৈ টিকি আছে দলংখন বলক গাইজ এয়া দলংখন এতিয়া উঠি আছো চাই থাকক এইখন দলংখন চাওক গাইজ এই পাহাৰখনৰ লুকটো এবাৰ চাওক সামৰি মাৰিলোঁ আৰু এতিয়া ৰাতিও হৈছে এতিয়া আমি যাওঁ ঘৰলৈ
আৰু গাইজ আপোনালোকে ভিডিওটো পুরা শেষলে চাব আৰু মোৰ চেনেলটো যদি ভাল লাগে চেনেললে সাবস্ক্রাইব কৰিব যোৱা টাইমত এবাৰ লুকটো চাই যাও 5A2 চাওক এবাৰ গাইজ থ্যাংক ইউ।